ৰাম মন্দিৰক লৈ প্ৰাণ প্ৰতিষ্ঠাৰ পূৰ্বে বদৰুদিন আজমলে যিধৰণৰ মন্তব্য কৰিলে তাৰপিছতে প্ৰতিক্ৰিয়া দিছে বিশ্ব হিন্দু মহাসংঘ অসমৰ সভাপতি জনাৰ্দন গোস্বামীয়ে আপুনি ভাষ্যটো শুনিছে এ আই ডি এফৰ মুৰববী বদৰুদিন আজমলে বহুকেইটা আজি কথা কৈছে বিশেষকৈ ৰাম মন্দিৰক লৈ ইতিমধ্যে বিজেপিক সাম্প্ৰদায়িকতাৰ কথাও তেওঁৰ মন্তব্যত প্ৰকাশ পাইছে গোটেই কথাখিনি কেনেকুৱা কি প্ৰতিক্ৰিয়া হ'ব আপোনাৰ আচলতে আমি শ্ৰীৰাম বুলি ক'লে আমাৰ অৱতাৰী পুৰুষ যাক লৈ পেলাই আমি ৰাম ৰাজ্যৰ আচলতে কথা কল্পনা কৰা হৈছিল বা হয় সেই শ্ৰীৰাম চন্দ্ৰৰ কথা কোৱা হৈছে আজি আচলতে বদৰুদ্দিন আজমলে যিটো ভাষ্য ৰাখিছে এই ভাষ্যটো আচলতে এক সাম্প্ৰদায়িক সংঘৰ্ষৰ সৃষ্টিৰ পাতনি বুলি ক'ব লাগিব যিহেতু আমি সাধাৰণতে মুছলমান ভাই বা অসমীয়া আমি সকলোখিনি মিলি পেলাই আমি অসমখনত আমি বসবাস কৰি আছোঁ গতিকে ইয়াত সাম্প্ৰদায়িক কথা নাহে অসমত বা ভাৰতবৰ্ষত যিসকল বসতি কৰি আছে সেই সকলোৰে শ্ৰীৰামচন্দ্ৰ পূজনীয় আৰু তেখেতে যিটো মন্তব্য কৰিছে আচলতে দুটা দৃষ্টিত মই প্ৰথমতে মই বেয়া দৃষ্টিলৈ মই যাব বিচৰা নাই যি তেখেতৰ প্ৰথম দৃষ্টি এনেকুৱা যদি হয় যে তেওঁ আমাৰ হিন্দুৰ ইষ্ট দেৱতা বা পূজনীয় শ্ৰীৰামচন্দ্ৰৰ যি কাৰ্যসূচী যি ৰাম মন্দিৰৰ যি শুভ উদ্বোধন কাৰ্যসূচী সেই কাৰ্যসূচী উদ্বোধনত যাতে আমাৰ হিন্দু সনাতন সংস্কৃতিৰ যিসকল আমাৰ লোক সেইসকল যাবৰ কাৰণে আমাৰ যথেষ্ট আমাৰ যান বাহনৰ প্ৰয়োজন বা ট্ৰেইন আদিত আমাৰ চিটৰ প্ৰয়োজন হ'ব যদি তেখেতে সেই শিতানটো ভাবিছে যে মুছলমানসকলৰ পূজনীয় যিহেতু শ্ৰীৰামচন্দ্ৰ নহয় গতিকে তেখেতসকল যাওঁতে যদি প্ৰকৃতাৰ্থত মানে বাছ বা ট্ৰেইনৰ যিখিনি চিট সেই চিটখিনি যদি হিন্দু সনাতন লোকসকলে পায় এক আন্তৰিকতাপূৰ্ণভাৱে তেওঁলোকে যাত্ৰা কৰিব পাৰিব সেইটো এটা দিশ কিন্তু দ্বিতীয় দিশ তেখেতে যিটো আচলতে বিসবাস্পৰ দৰে তেখেতে কথা কৈছে যে বিজেপি শত্ৰু আমুক শত্ৰু ইত্যাদি ইত্যাদি যিসকল তেখেতৰ ভাষ্য সেই ভাষ্যটোৱে কিন্তু সাম্প্ৰদায়িক সংঘৰ্ষৰ কথা কৈছে যদি ইয়াত প্ৰকৃতাৰ্থত আমাৰ এই যি কাৰ্যসূচী এই কাৰ্যসূচী যদি ক'ৰবাত বিঘ্নিত আহে যদি প্ৰকৃত অপ্ৰীতিকৰ যাত্ৰাত আমাৰ যদি পৰিস্থিতিৰ সন্মুখীন হ'বলগীয়া হয় তেতিয়াহ'লে কিন্তু বদৰদিন আছমল আচলতে তাৰ কাৰণে দায়বদ্ধ হ'ব লাগিব যিহেতু তেখেতে আগতীয়াকেই এই বিস্ফোৰণ দিছে যে মুছলমান লোকসকলে বিছ তাৰিখৰ পৰা পঁচিছ তাৰিখলৈকে ট্ৰেইন যাত্ৰা বাতিল কৰিবলৈ কৈছে আমাৰ এতিয়াও মই কৈছোঁ যে মোৰ ধাৰণাৰে তেখেতে মুছলমানসকলক এইটোক বুজাব বিচাৰিছে নেকি যে আমাৰ সনাতন হিন্দুসকলৰ যাতায়তী সুবিধা হওক যদি সেইটো নহয় যদি প্ৰকৃতাৰ্থত তেখেতে কুটঘাতমূলক কিবা ষড়যন্ত্ৰত লিপ্ত হৈ পেলাই তেখেতসকলৰ মুছলমান ভাইসকলক যদি বচাবলৈ বুলি পেলাই তেনেধৰণৰ কাৰ্যসূচী তেনেকুৱা বক্তব্য ৰাখিছে তেতিয়াহ'লে ই সাম্প্ৰদায়িকতাৰ মূল সোঁতা হিচাপে বদৰদিন আজমলে পিছত সেই কুটঘাতৰ দায়িত্ব গ্ৰহণ কৰি ল'ব লাগিব বদৰুদিন আজমলে পুনৰ সাম্প্ৰদায়িক মন্তব্য কৰাক লৈ শিৱসাগৰতো তীৱ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে দল সংগঠনে বদৰুদিন আজমল মুছলমান সমাজৰ অভিভাৱক নহয় বুলি প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে উজনি অসম মুছলিম কল্যাণ পৰিষদৰ সভাপতি মনিৰল ইছলাম বৰাই লগতে বদৰুদিন আজমলক গ্ৰেপ্তাৰ দাবী উখাপন কৰিছে উজনি অসম মুছলিম কল্যাণ পৰিষদে সন্দৰ্ভত এক প্ৰতিবেদন আগবঢ়াই বাতৰি সামৰিম ৰেলত আচলতে মুছলমান যাত্ৰীসকলক এই সময়ছোৱাত যাত্ৰা নকৰিবলৈ উচতনিমূলক মন্তব্য দিছে এনেধৰণৰ এক পুনৰ বিতৰ্কিত তথা সাম্প্ৰদায়িক মন্তব্য কৰি উত্তেজনাময় পৰিৱেশৰ সৃষ্টিৰ চেষ্টা কৰিছে বদৰুদ্দিন আজমলে আৰু ইয়াক লৈ বৰ্তমান শিৱসাগৰতো বিভিন্ন দল সংগঠনে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে মোৰ কাষত আছে উজনি অসম মুছলিম কল্যাণ পৰিষদৰ সভাপতি মণিৰুল ইছলাম বৰা আৰু অনুসূচিত জাতি স্বত্ব সন্থাৰ শিৱসাগৰ জিলা সাধাৰণ সম্পাদক মৃদুল দাস মই পোনপ্ৰথমে উজনি অসম মুছলিম কল্যাণ পৰিষদৰ মনিৰুল ইছলাম বৰালৈ চলাই আহিছোঁ কি ক'ব পুনৰ বিতৰ্কিত মন্তব্য বদৰুদিন আজমল অসমৰ সাম্প্ৰদায়িক ৰাজনীতিৰ গুৰু বুলি কোৱা হয় গুৰু বদৰুদিন আজমল কাৰণ বদৰু এ আই ইউ ডি এফ যিটো দল সেই দলটো গঠন কেতিয়া হৈছিল যে বাংলাদেশী ৰক্ষা কবচ আই এম ডি টি বাতিল যেতিয়া হৈছিল সৰ্বানন্দ সোণোৱালে যেতিয়া বাতিল কৰিছিল জাতীয় নায়ক স্বীকৃতি পাইছিল সেই সময়তেই কি হল এওঁলোকে জন্মগ্ৰহণ কৰিছিল আই এম ডি টিৰ সপক্ষে সেইকাৰণে এতিয়া এই এইগৰাকী যি সাম্প্ৰদায়িক মন্তব্য কৰা এগৰাকী ব্যক্তি বদৰদী নাজবলে যিহেতু কৈছে ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ সময়ত ভাৰত তথা অসমৰ মুছলমান মনে কৈছে তেওঁলোকে যাত্ৰা কৰিব মনা কৰিছে ঘৰতে থাকিব কৈছে প্ৰাৰ্থনা কৰিব কৈছে তাৰ অৰ্থ কি ভীতি সন্তষ্ট কৰিছে অসমৰ মুছলমানক ভয় ভয়গ্ৰস্ত কৰিছে ভীতিগ্ৰস্ত কৰি তুলিছে তেওঁ এজন সাম্প্ৰদায়িক ব্যক্তি এটা কথা তেওঁ বদৰদিন হাজবলে নাজানে যে এই ভগৱান ৰামৰ যিটো মূৰ্তি সেইটো মুছলমান এগৰাকী কাৰিকৰ পিতা পুত্ৰই বনাইছে তেওঁলোকে নাজানে যে ইকবাল আনচাৰীৰ দৰে ব্যক্তিক তালৈ নিমন্ত্ৰণ কৰা হৈছে আৰু জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে সকলো এই প্ৰাণ প্ৰতিষ্ঠান অনুষ্ঠানলৈ যাব ভাৰতবৰ্ষ এখন ধৰ্ম নিৰপেক্ষ দেশ সেই ধৰ্ম নিৰপেক্ষ দেশত সকলোৰে সমান অধিকাৰ আছে আৰু বদৰদিনবেল এটা কথা জনা উচিত যে বাবৰি মছজিদৰ জেগাত যিহেতু ৰাম মন্দিৰটো বনা হৈছে ৰাম মন্দিৰটোৰ কাষতেই এটা বৃহৎ মছজিদ প্ৰতিষ্ঠা কৰিছে আৰু বিশ্বৰ আটাইতকে ডাঙৰ কুৰাণ শ্বৰীফখন তাত ৰখা হব এইখিনি কথাও বদৰুদিন আজবালে জনা উচিত আৰু বদৰুদিন ৰাজবলে অসমৰ ধৰ্ম নিৰপেক্ষ সমাজখনক যাতে সানমান কৰিবলৈ চেষ্টা নকৰে তাৰ কাৰণে উজনি অসম মুছলিম কল্যাণ পৰিষদৰ পৰা আমি ঐতিহাসিক শিৱসাগৰ জিলাৰ পৰা বদৰুদিন আজমেলক সখিয়াই দিছো কি কব চাওক আমি পূৰ্বতে বহু সময়ত চাই আছিলো যে উগ্ৰ সম্প্ৰদায়বাদৰ প্ৰতিষ্ঠা কোনে কৰে আমি উগ্ৰ সম্প্ৰদায় যি তেওঁটো ইনকামিং লিডাৰ নহয় আউটগয়িং লিডাৰ আউটগয়িং লিডাৰজনে নাইনটিন ফৰ্টি চেভেনত সেইটো ভাষণ দিয়ে তেখেতে ইলেকশ্যনৰ বৈতৰণি পাৰ হব পাৰিছিলে এতিয়াতো সেইবোৰ পৰিৱেশ নাইকিয়া তেওঁ যিখিনি কথা কৈছে যে আমুক তাৰিখৰ পৰা আমুক তাৰিখলৈ সেই সময়ত মুছলমানসকল ট্ৰেইনত যাত্ৰা নকৰিব যে সেই ধৰণৰ কথা নাই মানুহৰ কৰ্মৰাজিৰ ক্ষেত্ৰত কোনোবাই কেতিয়া কেতিয়া কত যাবলগীয়া একো নাই তেওঁ গাৰ্জেন নিচিনা দেখুৱাইছে তেখেতে যে এই বিজেপিৰ লগত কম্পেয়াৰ কৰিবলৈ গৈ তেখেতে নিজকে উগ্ৰ মুছলমান বাদৰ যে তেখেতে যে সাম্প্ৰদায়িক ৰাজনীতি কৰিবলৈ কৈছে নিকিষ্ট ৰাজনীতি কৈছে তেখেতক আমি গৰিহণা জনাইছো এনেকুৱা ধৰণৰ ৰাজনীতিবিদক আপুনি এই সেই চাইডে যি জেগাত তেওঁ এম পি হৈছে তাত চাগে এইবাৰ হব পাৰিবনে তাৰো সন্দেহ আছে তেখেতে যিটো গৰিলা লৈ পিনে তেখেতে ৰাজনীতি প্ৰতিষ্ঠা কৰা চিন্তা কৰিছে সেইটো তেখেতে অসম্ভৱ আৰু তেখেতৰ নিচিনা বিষয় ব্যক্তিক যাতে কোনো যাতে আৰু এনেকুৱা ধৰণৰ ৰাজহুৱা সভাত যাতে এনেকুৱা ধৰণৰ মন্তব্য নিদিয়ে সেইসকলকো মই অনুৰোধ জনালো